হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে আলু পিয়াজৰ পকৰি এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। ঘৰতে থকা একেবাৰে অলপ বস্তুৰে আপোনালোকে আলুৰে পকৰিটো বনাই খাব পাৰে। অলপ বেলেগ ধৰণেৰে বনোৱা এই আলু পকৰিৰ ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজি ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি আলু পিয়াজৰ পকৰি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 2টা আলু লৈছোঁ। আলুকেইটা বাকলিখিনি গুচাই ভালদৰে ধুই লৈছোঁ। ইয়াতে আপোনালোকে পকৰি বেছি পৰিমাণত বনাব বিচাৰিলে আলুৰ পৰিমাণ অলপ বেছিকৈ ল'ব পাৰে। আৰু এয়া লগতে 2টা পিয়াজ বাকলিখিনি গুচাই লৈছোঁ। এতিয়া আলু আৰু পিয়াজখিনি মিহিকৈ কাটি ল'ম। এয়া আলুখিনি মই মিহিকৈ বাতি এটাত কাটি লৈছোঁ। আলুখিনি চাওক এনেকৈ সৰু সৰু আৰু মিহিকৈ টুকুৰা কৰি কাটি ল'ব লাগিব। এতিয়া মিহিকৈ কাটি লোৱা পিয়াজ 2টা ইয়াতে দি লৈছোঁ। এয়া দিলোঁ মিহিকৈ কাটি লোৱা অলপ কেঁচা ধনিয়া পাত। এয়া 2টা মিহিকৈ কাটি লোৱা কেঁচা জলকীয়া দি দিছোঁ। আৰু এয়া একেবাৰে অকণমান আজৱাইন দি দিছোঁ। আজৱাইন নাথাকিলে আপোনালোকে নিদিয়াকৈ বনাব পাৰিব। মিহিকৈ ৰুকি লোৱা আদা এচামুচ দিলোঁ। এয়া হালধি এচামুচৰ 3/4 এভাগ দিছোঁ। ধনিয়া গুড়ি আধা চামুচ দিছোঁ। আৰু এয়া জলকীয়া গুড়ি আধা চামুচ দিছোঁ। নিমখ অলপ জোখমতে দি দিলোঁ। আৰু এয়া ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস দি দিছোঁ। নেমু টেঙাৰ ৰসে এই পকৰিটোৰ এটা খুব ধুনীয়া সোৱাদ আনে। আৰু এতিয়া ইয়াতে 5 চামুচমান পিঠাগুড়ি দি ল'লোঁ। পিঠাগুড়ি অলপ মিলাই ল'লে পকৰিখিনি খুব ধুনীয়া মচমচীয়া হয়। আৰু এয়া আধা কাপ বেচন লৈছোঁ। বেচনখিনি এতিয়া অলপ অলপকৈ দি এইখিনি মিলাই ল'ম। বেচনখিনি কিন্তু মই এবাৰতে বেছিকৈ দি লোৱা নাই। এই পকৰিৰ মিশ্ৰণটো মিলাওঁতে মই কিন্তু এতিয়াও পানী দি লোৱা নাই। আলু পিয়াজ আদিৰ পৰা ওলোৱা পানীৰে প্ৰথমতে মই এইখিনি মিলাই ল'ম। আৰু ইয়াতে পকৰিখিনি বান্ধ খাবলৈ যিমানখিনি বেচনৰ প্ৰয়োজন হয় সেইখিনি বেচনহে দি ল'ম। আপোনালোকে বেচনখিনি মিলাওঁতে পৰিমাণটো চাই ল'ব। পকৰিৰ মিশ্ৰণখিনি চাওক পানী নিদিয়াকৈ অলপ অলপ ভিজা ভিজা হৈ পৰিছে। কিন্তু ইয়াতে অকণমান পানী দি ল'ব লাগিব। এতিয়া এয়া মাত্ৰ মই এচামুচ পানী মিশ্ৰণটো দি লৈছোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ সানি ল'ম। পানী একেবাৰে কমকৈ দি বনোৱা হয় বাবে এই পকৰিটো খুব ধুনীয়া মচমচীয়া হৈ থাকে। গোটেইখিনি পকৰি মিশ্ৰণ ভালদৰে মিলাই লোৱাৰ পিছত এয়া চাওক হাতেৰে মই দেখুৱাই দিছোঁ। পকৰিখিনি ভাজিব পৰাকৈ ধুনীয়াকৈ বান্ধ খাই আহিছে। এতিয়া এইখিনি ৰাখি দিম। এইফালে পকৰি ভাজিবলৈ কেৰাহী এটাত ৰিফাইন তেল গৰম কৰি লৈছোঁ। ইয়াৰ পৰা মই ডাঙৰ চামুচেৰে এচামুচ গৰম তেল বাতি এটাত উঠাই লৈছোঁ। এই তেলখিনি মই পকৰি মিশ্ৰণটো দিবলৈ ব্যৱহাৰ কৰিম। আৰু এয়া লগে লগে গৰমে গৰমে তেলখিনি পকৰি মিশ্ৰণখিনিত দি ল'লোঁ। গোটেইখিনি আকৌ এবাৰ ভালদৰে মিলাই ল'ম। অলপ গৰম তেল পকৰি মিশ্ৰণখিনিত এইদৰে মিলাই ল'লে পকৰিখিনি মচমচীয়া হোৱাৰ লগতে খাবলৈও খুবেই সোৱাদ লগা হয়। এতিয়া গৰম তেলখিনিত পকৰি মিশ্ৰণখিনি অলপ অলপকৈ দি ল'ম। এইখিনি দিওঁতে কিন্তু গেছৰ জুইটো হাই মিডিয়াম ফ্লেমত দি থোৱা আছে। তেলখিনি ভাল গৰম হৈ থাকোঁতে পকৰি মিশ্ৰণখিনি দি ল'ব লাগিব। তেতিয়া আলুখিনি ভালদৰে সিজি আহিব আৰু লগতে পকৰিখিনি মচমচীয়াও হ'ব। পকৰিখিনি দি লোৱাৰ পিছত কিন্তু গেছৰ ফ্লেমটো একেবাৰে কমাই দিছোঁ আৰু এইখিনি ভাজিব দিম। প্ৰায় 5 মিনিটমান পকৰিখিনি কম জুইত এইদৰে লৰাই লৰাই ভাজি ল'ম। এয়া আমাৰ আলুৰ পকৰিখিনি 5 মিনিটমান হৈ যোৱাৰ পিছত ধুনীয়া মচমচীয়া আৰু ৰঙচুৱা হৈ আহিছে। এতিয়া এইখিনি তেলৰ পৰা উঠাই ল'ম। এনেকৈ গোটেইখিনি পকৰি ভাজি ল'ব লাগিব। আৰু এয়া আমাৰ গৰম গৰম আলু পিয়াজৰ পকৰি খাবলৈ ৰেডি হৈ গ'ল। চাওক পকৰিখিনি কিমান ধুনীয়া মচমচীয়া হৈছে। এই পকৰিটো একেবাৰে কম বস্তুৰে বনাব পাৰি আৰু বনাবলৈও সহজ হয় আৰু খাবলৈও খুবেই সোৱাদ লগা হয়। তেনেহ'লে গৰম গৰম চাহৰ লগত এইদৰে আপোনালোকে আলু পকৰিৰ এই ৰেচিপিটো বনাই চাব পাৰে। আৰু আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।